ৰাতিপুৱা আহিলে ঘৰলৈ কাপোৰ বিক্ৰী কৰিবলৈ আৰু এয়া হৈছে আমাৰ ট্ৰেডিশ্যনেল ড্ৰেছ আৰু এয়া মায়ে মুকললৈ অহা কাপোৰ চাওক তো ময়ো আহিলোঁ চাবলৈ আজি কিন্তু মোৰ অধিক পাছত বগলীগণা কথাষাৰি একদম মেলিছে এতিয়া ৰাতিপুৱা দহটা আৰু দহটা বজাত মই বনাব লৈছোঁ ব্ৰেকফাষ্ট আৰু আপোনালোকে ভাবিছে চাগে দহটা বজাত ব্ৰেকফাষ্ট বনাইছে খাব কেতিয়া সেইটোৱে যিহেতু আমি অকণমান দেৰিকৈ উঠোঁ হৈ পেলাই কাৰণ ঠাণ্ডাদিন যিহেতু খুবেই ঠাণ্ডা পৰিছে মোৰ মা দেউতা মানে মোৰ শাহু আৰু শহুৰ দেউতা দুজনে অকণমান ডেটকৈ উঠে হৈ পেলাই তো ময়ো এটা চাঞ্চ পাই যাওঁ তো ধুনীয়াকৈ চাঞ্চটো লৈ লওঁ আৰু ময়ো অকণমান দেৰিকৈ উঠোঁ কিন্তু এইটো নাভাবিব আপোনালোকে যে শাহু মা আৰু শহুৰ দেউতা উঠাৰ পিছতহে উঠোঁ বুলি কিনে নহয় আগতেই উঠোঁ দেই উঠি পেলাই বাকী কামবোৰ কৰোঁ আকৌ তাৰপিছত এয়া ব্ৰেকফাষ্ট বনাইছোঁ আৰু এনেকৈ জানো বোৱাৰীয়ে ন নটা বজালৈকে শুই থকা থাকিব পাৰে কিন্তু মই পাৰোঁ যিহেতু মই লাকি হয় আৰু এইপিনে ব্ৰেকফাষ্ট কৰি ৰেষ্ট কৰি থকাৰ সময়তে আহিলে কাপোৰৰ বেপাৰী তাৰপিছত মায়ে ক'লে আহা কাপোৰ চাওঁ বুলি মই কিন্তু কৈছিলোঁ মা মই নলওঁ আপুনি লওক বুলি মানে মোক ক'ত পিন্ধি বুলিকেনে যিহেতু মই বাহিৰতে থাকোঁ হাজবেণ্ডৰ লগত সেইকাৰণে কিন্তু আমাৰ মহিলাবোৰৰ মাইকীবোৰ যিহেতু কাপোৰ চোৱাৰ পিছত আৰু নলোৱাকৈ থাকিব পাৰিনে যিহেতু আমাৰ মনবোৰ কাপোৰতে থাকে ক'বলৈ লাজ লগা নাই দেই মোৰ সঁচা কথা কৈছোঁ তাৰপিছত লৈ ল'লোঁ মাও ল'লে ময়ো ল'লোঁ তাৰপিছত দুপৰীয়া কৈ পিনে দুপৰীয়াৰ খানা বনাবলৈ ৰেডি কৰিলোঁ এয়া কেৰাহীখনত তেল তাৰপিছত পিঁয়াজ জলকীয়া ভাজিলোঁ অকণমান আদা নহৰু আৰু জিৰা আৰু লগতে সৰিয়হ অকণমান পিচি লৈ পেলাই এইখিনিও ভাজি ললোঁ আৰু এইখিনি ভজা হোৱাৰ পিছত দুটা বিলাহী কাটি পেলাই দি দিলোঁ তাৰপিছত অকণমান লৰাই পেলাই এতিয়া ইয়াতে দি দিছোঁ নিমখ আৰু হালধি আৰু টমেট'খিনি বইল হোৱাৰ পিছত ইয়াতে দি দিম কচুৰ ঠেংখিনি আপোনালোকে কি বুলি কয় জনাবচোন আমি কিন্তু কচু ঠেং বুলি কওঁ দেই আৰু এয়া মোৰ শাহু মাই ধুনীয়াকৈ কাটি বাচি ৰেডি কৰি দিলে অকল শাক পাচলিয়ে বুলি নহয় মই শাহু মা মাছ ৰাখিলেও মাছ কাটি বাচি ধুই একদম ৰেডি কৰি দিম মই জাষ্ট বনাবহে লাগে আৰু ইপিনে দুটা কণী বইল কৰিছোঁ যিহেতু মাইচা তাই কচু মাছ এইবোৰ নাখাব তো তাইৰ কাৰণে কণী দুটা বইল কৰিছোঁ আৰু এইপিনে মই মাছকেইটা দি দিলোঁ এতিয়া ঢাকনিখন লগাই বইল হ'বৰ কাৰণে ৰাখি দিম আৰু এয়া চাক কচুৰ পাত মানে কচুৰ ঠাৰি বনাইছিলোঁ দালি কচুৰ ঠেংখিনি হৈ গ'ল ব্লগটো চাই ভাল পালে লাইক কৰিবলৈ যাম